মৰ্নিং ডিউটিলৈ আহিছিলোঁ। আহি পেলাই যেতিয়া মই পাছফালে গৈছোঁ, কামখিনি চাই মেলি আহিলোঁ। চাই অহাৰ পিছত যেতিয়া মই কেবিনত আহিছোঁ, কেবিনত অহাৰ পিছত সিহঁতি মোক মাতিলে মৰ্নিং মিটিঙত, মানে মাতিছে ৱৰ্কশ্বপত মাতিলে। ৱৰ্কশ্বপৰ পৰা ঘূৰি আহিলোঁ, আহি পেলাই ৱৰ্কশ্বপত মিটিং নহয় ক'লে কনফাৰেঞ্চ হলত মাতিলে। কনফাৰেঞ্চ হলত গ'লোঁ, তাত চাহ দিয়া বাইদেউ দুজনী আছিলে। চাহ দিয়া বাইদেউ দুজনী খুব গালি পাৰিলে, বেয়া বেয়াকৈ কৈছে তোমালোকে বোলে কোন মানুহ আহে, বোলে ষ্ট্ৰেঞ্জাৰ মানুহ এজন আহে, কিবা কিবি এনেকুৱা টাইপত কিবা কথা কৈছে। তাৰপিছতে মোক কৈছে, তুমি মাতি আনিছা সেই মানুহজনক, বোলে তুমি কি কাৰণে মাতি আনিবা সেই মানুহজনক, তুমি এক ঘণ্টা সময় কি কথা পাতিলা সেই মানুহজনৰ লগত বহি পেলাই, তেনেকৈ তেনেকৈ মোক কথা কৈছে। মই কৈছোঁ, সেই মানুহজনক মই মাতি নাই না ছাৰ, আপোনাৰ চাগে কিবা মিছআণ্ডাৰষ্টেণ্ডিং হৈছে, কিবা এটা ভুল হ'ব পাৰে। সেই মানুহজনক মই কি কাৰণে মাতিম, সেই মানুহজনটো আগতেও বহে, কিন্তু মই মাতি আনিছোঁ বুলি আপোনাক কোনে কৈছে, তেনেকুৱা টাইপত মই কথা কৈছোঁ। ছাৰ আপুনি পাৰ্চনেলি লৈছে সেই মানুহজনক, মানুহজন কি কাৰণে তুমি মাতি আনিছা, তুমি তাত বহাইছা, তুমি তাৰ লগত কি কথা পাতিছা, সেইবুলিকে তুমি তোমাৰ বেডৰুমলৈ যাবা নেকি, তোমাৰ ঘৰলৈ লৈ যাবা, তোমাৰ ঘৰলৈ মাতি মাতি লৈ যাবা, তেনেকুৱা টাইপত কথা কৈছে মোক। মোৰ কেৰেক্টাৰৰ ওপৰত আঙুলি উঠাই পেলাই কথা কৈছে তেখেতে। কোনে, কি নাম? আমাৰ ইয়াৰ এডমিন মেনেজাৰ নিকেত কুমাৰ বুধিয়া। কি নাম? নিকেত কুমাৰ বুধিয়া। তেওঁ ইয়াতে কৰে, কি কি হয় এইটো, কি দিলে? এইটো আমাৰ নেক্সা চাৰ্ভিচ হয়, নেক্সা শ্ব'ৰুমত থাকে তেখেত, প্ৰায় শ্ব'ৰুমত থাকে। কালি ৰাতিপুৱা আহি পেলাই, ৰাতিপুৱা ডাইৰেক্ট মোক চাৰ্জ কৰি কিনে সেই মানুহজনৰ লগত মোক চাৰ্জ কৰি পেলাই ডাইৰেক্ট মোক আঙুলি ধুৱাই পেলাই কথা কৈছে। তো মোৰ অভিয়াছলি মোৰ গাত লাগিব, মই এজনী ছোৱালী হয়, মোৰ নিজৰ এখন সংসাৰ আছে, মোৰ দুখন ঘৰ আছে, মোৰতো বেয়া লাগিব যিমান যি হ'লেও। মই তেতিয়া কান্দিছোঁ ৰাতিপুৱা, মই ফাৰ্ষ্টতে সৰু সুৰা কেছ হ'লে মই নিজে ছেটেল কৰি ল'লোঁ হ'লে। মই তাৰপিছত মোৰ হাজবেণ্ডক ফোন কৰিছোঁ, মোক আজি পাপা বয়সৰ মানুহ আছিলে, মোৰ গোটেই অফিচ কালিংছখিনি আছিলে, চবৰ আগতে মোক আঙুলি ধুৱাই কিনে মোৰ কেৰেক্টাৰৰ ওপৰত কথা কৈছে। তেনেকৈ তেনেকৈ মই ক'লোঁ যেতিয়া, তেতিয়া সি কৈছে, ৰ'বা মই গৈ আছোঁ। সি আহিলে, অহাৰ পিছত আমি গ'লোঁ থানালৈ। থানালৈ গৈ যেতিয়া আইনী ব্যৱস্থা ল'লোঁ, ডি এছ পি মেম আহিলে, ডি এছ পি মেমৰ লগত আহিলে, ইয়াত আহি পেলাই আমাৰ যিখিনি মানুহৰ লগত কথা কৈছিলে সেই মানুহখিনিৰ ষ্টেটমেণ্ট ল'লে। লৈ পেলাই আকৌ থানালৈ গ'লোঁ। থানালৈ যোৱাৰ পিছতে সেই মানুহজনে অলপো নিজৰ ভুলটো ৰিয়েলাইজে নকৰিলে, কোনো ছাপৰ্ট নকৰিলে মানে মোক। এতিয়া যি যদি মোক ছাপৰ্ট কৰিব আছে, মই আইনৰ ওচৰত গৈছোঁ, যেতিয়া আইনে মোক মানে উচিত ন্যায়টো দিব লাগে। ইয়াত আৰু মোক কৈছে কি তেখেতে, তুমি বোলে সেই মানুহজনৰ লগত বহি কিনে এক ঘণ্টা সময় কি কথা পাতিলা কোৱা, বোলে তুমি যদি ইয়াত মুখ নুখোলা, তুমি থানাত মুখ খুলিব লাগিব, বোলে থানাততো মুখ খুলিবই লাগিব, তোমাৰ কেছ ফাইল কৰিম। তেনেকৈ মানুহজন থানাত আছে বুলি মই এতিয়া শুনিছোঁ। ডি এছ পি মেম আহিছে, ডি এছ পি মেমে কৈছে তাত থানাত আছে বুলি। মোকতো কৈছে তেখেতে, তোমাৰ ওপৰত মই কেছ দিম, সেই মানুহজনক তুমি মাতি আনিছা, তুমি মাতি আনি কিনে এঘণ্টা সময় কি কথা পাতিলা তুমি কোৱা বুলি কৈছে। সেই মানুহজনৰ লগত কি কথা পাতিলোঁ, সেই মানুহজন আগত আগে পিছেও আহে, মইতো সেই মানুহজনক মাতি অনা নাই ন, যে আহক আপুনি বহক মই কথা পাতিম কিবা তেনেকুৱা কৈ, কিন্তু মই মাতি অনা নাই, নিজে আহিছে, নিজে বহিছে। কোন হয় সেই মানুহজন? সিহঁতৰে কনষ্ট্ৰাকশ্যনৰ মানুহ হয়, এই গোটেই ৱৰ্কশ্বপটো বনাই থকা মানুহজন হয়। সেই মানুহজন আহিছে, বহিছে, নিজৰ মতে উঠি মেলি গুচি গৈছে। তো সেই মানুহজনৰ লগতো মই একো কথা নাই, মইতো নিজৰ কাম কৰি আছোঁ, ছাৰটো মই নিজৰ কাম কৰি আছিলোঁ। সেইটো টাইমত জি এম ছাৰ আহিলে, মইতো পিছফালে ৱৰ্কশ্বপত গৈছোঁ, মই আপোনাক ৱৰ্কশ্বপতো লগ পাইছোঁ, কিন্তু আপুনি মোৰ কেৰেক্টাৰৰ ওপৰত আঙুলি উঠাই কিনি কেলৈ কথা কৈছে? সেই জেগাটোত অকল মই নাছিলোঁ, আমাৰ মোৰ অফিচ কালিংছ যিমানখিনি আমাৰ ফিমেল এমপ্লয় আছে, মেল এমপ্লয় আছে, গোটেইখিনি মানে গোটেইখিনিক মাতি লৈ কিনি সি মোক ডাইৰেক্ট কেৰেক্টাৰত আঙুলি উঠাই কিনি কথা কৈছে, তুমি মাতি আনিছা, তুমি কি তোমাৰ ঘৰলৈ মাতি লৈ যাবা, তোমাৰ এগেইনষ্টত মই কেছ কৰিম, এতিয়া তুমি কি কথা কৈছিলা, তুমি কোৱা বোলে কি আছিলে, তুমি ক'বই লাগিব, যদি তুমি ইয়াত মুখ নুখোলা তুমি থানাত মুখ খুলিব লাগিব, তেনেকুৱা টাইপৰ কথা কৈছে মোক। মানুহজনৰ যোনজনে তোমাক কেনেকৈ তেখেতৰ ঘৰটো ইয়াতে টাউনতে হয়, শান্তিপাৰা ফালে হয়। কি নাম? নিকেত কুমাৰ বুধিয়া। আপুনি এফ আই আৰ দিছে? হয়, মই এফ আই আৰ দৰ্জ কৰিছোঁ থানাত, আৰু যদি মোক থানাৰ পৰা যাতে মই আইনী ফালৰ পৰা মই উচিত ন্যায় পাওঁ। ডিব্ৰুগড় নেক্সা ডিলাৰ এজন এডমিট মেনেজাৰে আজি আমাৰ এগৰাকী অসমীয়া ছোৱালীক অপদস্থ কৰিছে তেখেতলোকে, সেয়েহে আমি প্ৰশাসনৰ ওচৰত আমি দাবী জনাইছোঁ। বিল আছে সেইদিনা আমি ডিব্ৰুগড় জিলাৰ সমিতিত দাবী জনাইছোঁ। ইতিমধ্যে আমি গম পাইছোঁ যে তেখেতে দিয়া এটা অভিযোগ ইতিমধ্যে ৰেজিষ্টাৰ হৈছে, ইতিমধ্যে আমি গম পোৱা মতে তেখেতলোকে আইনী ব্যৱস্থা গ্ৰহণ কৰিছে। আমি দাবী জনাইছোঁ বিল আছে সেইদিনা ডিব্ৰুগড় জিলা সমিতিয়ে, এনেকৈ অনা অসমীয়াই আমাৰ থলুৱা খিলঞ্জীয়া যুৱক যুৱতীক সদায় বিৰোধ মন্ত্ৰ কৰি যাব, এয়া আমি মানি ল'ম, তেনেধৰণৰ কোনো হ'ব নোৱাৰে। সেইদিনা আমি প্ৰশাসনৰ ওপৰত আমি বিশ্বাসেৰে অতি শীঘ্ৰে আমি দাবী জনাইছোঁ, দোষীক অতি শীঘ্ৰে কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰিব লাগে আৰু তেখেতক অতি শীঘ্ৰে কৰায়ত্ব কৰি জেলহাজতলৈ প্ৰেৰণ কৰিব লাগে। যদি তেখেতলোকে কৰিব নোৱাৰে তেতিয়া আমি বিল আছে দিনা আমাৰ ষ্টাইলত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে বাধ্য হ'ম। আৰু এটা কথা জনাই থওঁ, ইয়াৰ যিসমূহ প্ৰতিষ্ঠান আছে, ডিব্ৰুগড় যিমানসমূহ প্ৰতিষ্ঠান আছে, তেখেতলোকৰ যিসমূহ নাম ফলক ইতিমধ্যে আমি ইংলিছত দেখিব পাইছোঁ, তেখেতলোকক অসমীয়াত লিখিবৰ কাৰণে আমি বিল আছে দিনা আজি দাবী জনাইছোঁ আপোনালোকৰ মাধ্যমে। আৰু তেখেতলোকৰ মালিকপক্ষক আমি জনাই দিছোঁ যে এই যিসমূহ প্ৰতিষ্ঠান আছে তেখেতলোকে ইয়াৰ থলুৱা খিলঞ্জীয়া যিসমূহ যুৱক যুৱতী আছে তেখেতলোকক ইয়াত নিযুক্তি প্ৰদান কৰিব লাগিব যোগ্যতা অনুসৰি, নহ'লে কিন্তু আমি বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে বাধ্য হ'ম। এনেধৰণৰ একেধৰণৰ ঘটনা শিৱসাগৰত হৈছে, সমগ্ৰ ৰাজ্য জুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল।
আৰু পুনৰ একে ধৰণে ডিব্ৰুগড়ত একে ধৰণৰ হৈছে ডিব্ৰুগড়তো ঠিক একে ধৰণৰ হৈছে কিন্তু তেখেতে ইতিমধ্যে আইনৰ প্ৰক্ৰিয়াই তেখেতে আইনৰ ওপৰত বিশ্বাস ৰাখি তেখেতে ইতিমধ্যে আইনী ব্যৱস্থা গ্ৰহণ কৰিছে যদি আইনী ব্যৱস্থা মতে আমি ফল নেপাওঁ বিচৰা ধৰণে তেতিয়া কিন্তু আমি লাচিত নাই আমি খিলঞ্জীয়া ৰাইজে যিধৰণে বিচাৰোঁ আমি তেনেধৰণে বিচাৰিবলৈ বাধ্য হ'ম কিন্তু নিৰ্যাতন হৈছে এই নিৰ্যাতনৰ বিৰুদ্ধে কি কৰিব নিৰ্যাতনকাৰীসকলক আইনে কঠোৰৰ পৰা কঠোৰতম শাস্তি দিব লাগে আমি বিলাচিত নাই তাকে দাবী জনাইছোঁ।